অসম গণ পৰিষদৰ ভাতৃ সংগঠন, অসম হিন্দী পৰিষদৰ উদ্যোগত ৰাজ্যজুৰি অব্যাহত আছে দলীয় যোগদান কাৰ্যসূচী। অসম গণ পৰিষদৰ ভেটি শক্তিশালী কৰিবলৈ প্ৰচাৰৰ অংশ হিচাপে মহানগৰীৰ কালাপাহাৰত দেখা গৈছে বিশাল হৰ্ডিং, আৰু ইয়াৰ জৰিয়তে অসম গণ পৰিষদৰ হকে প্ৰচাৰত নামিছে হিন্দীভাষী পৰিষদ। অসম হিন্দীভাষী পৰিষদৰ ৰাজ্যিক সভাপতি শত্ৰুঘ্ন চৌহান আৰু কাৰ্যকৰী সভাপতি শংকৰ সিঙে দিনে নিশাই শ্ৰম কৰি দলীয় সংগঠন শক্তিশালী কৰাৰ বাবে প্ৰয়াস কৰিছে। আজি বৰপেটা ৰোডৰ হনুমান মন্দিৰত অসম গণ পৰিষদৰ কাৰ্যকৰী সভাপতি, প্ৰাক্তন মন্ত্ৰী তথা ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ কুমাৰ দীপক দাসৰ উপস্থিতিত 150+ হিন্দীভাষী লোকে অসম গণ পৰিষদত যোগদান কৰি ৰাজ্যৰ ৰাজনীতিত আঞ্চলিকতাবাদৰ ভেটি শক্তিশালী কৰিবলৈ অংগীকাৰবদ্ধ হয়। অনুষ্ঠানত অসম হিন্দীভাষী পৰিষদৰ সভাপতি শত্ৰুঘ্ন চৌহান, কাৰ্যকৰী সভাপতি শংকৰ সিং, সচিব দিলীপ বাস্ফৰ, সীমা চৌহান, অসম যুৱ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ সচিব মিণ্টু শৰ্মাকে ধৰি ভালেসংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত থাকে। উক্ত সভাতে অসম হিন্দীভাষী পৰিষদৰ বৰপেটা জিলা সমিতিখন নতুনকৈ গঠন কৰা হয়। বৰপেটা জিলা সমিতিৰ অধ্যক্ষ হিচাপে বাছনি কৰা হৈছে সঞ্জয় সোণাৰক, সেইদৰে উপাধ্যক্ষ হ'ব কৃষ্ণা গুপ্তা, আনহাতে সচিবৰ দায়িত্ব প্ৰদান কৰা হৈছে মণ্টু বাস্ফৰক, আনহাতে লালন বাস্ফৰ হ'ব বৰপেটা জিলা সমিতিৰ নতুন সহ সচিব। অনুষ্ঠানত মুন্না চৌহান, ৰূপা কুমাৰী, ৰাকেশ শৰ্মা, মনোজ সিংহ, মুন্না দাস, ৰবি দাস, প্ৰতাপ পাছোৱান, পিংকী প্ৰসাদ, মুন্না গুপ্তাও উপস্থিত থাকে। যোগদান সভাত ভাষণ প্ৰদান কৰি কুমাৰ দীপক দাসে কয় যে অসমত হিন্দীভাষী লোকসকলক একগোট কৰাৰ লগতে তেওঁলোকৰ সমস্যাৰাজি সমাধানৰ ক্ষেত্ৰত অসম গণ পৰিষদে অগ্ৰাধিকাৰ প্ৰদান কৰি আহিছে। তেওঁ লগতে বৰপেটা লোকসভা সমষ্টিত অসম গণ পৰিষদৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীক জয় কৰাবলৈ সকলোৰে প্ৰতি আহ্বান জনায়। ব্যুৰো ৰিপৰ্ট, ডেমোক্ৰেচি লাইভ 24/7।